Alpha Satinor DGP GP Singhok Pratyahba. Guwahati ekoptah mukuli koi khurisa. Alpha Satine eta bibriti juge ei pratyahban chonai DGP GP Singhok. Iyar babe duta sorto bani dise Alpha Satine. GP Singhe atorai diok tholua gari chalok. Atorai diok ohom arokkhi nirapotta rokkhi. Tar thait CRPF othoba senabahinik byaboharor sorto bani dile Alpha Satine. Kintu DGP GP Singhe ki pratyahban chonaisil Alpha Satine. Kukurbare Kazirunga loi joar somoyot DGP GP Singhe Alpha Satinok uddeshi koisil. Karba kiba personal kiba ase to hetu korok. তেলোকে প্রত্যেকবার মূল কথাটো কয় মূলটো ঘর কাহিলিপাড়াত আছে মূল অফিস লুবাড়িত আছে আহিলে হল মই আর কত কোন দিনা কইছো যে মই মানে ভয় করিছো নে চিন্তা করিছো যদি তেলোকর কষ্ট যেখিনি আছে মূলই হে আছে তে মুক টার্গেট কইলে হল এই প্রত্যাহ্বান জোনার পিছতে আলফা সাদিনে ডিজিপি জিপি সিংর প্রত্যাহ্বান গ্রহণ করি এটা বিবৃতি জারি করি Alpha Satine বিবৃতিটোৰ জৰিয়তে সংগঠনটোৰ একালৰ নেতা স্বাধীনতা সপোনৰ প্ৰসংগতানি ডিজিপি জিপি সিংক কয় প্ৰত্যাহ্বান গ্ৰহণ কৰাৰ আপোনাৰ সাহস নাই আছে মাত্ৰ স্বাধীনতা সপোনৰ দৰে নিৰস্ত্ৰ যুৱকক কুৱাপাতিৰ পৰা উঠাই নি কিতল মস্তিষ্ক কৰে হত্যা কৰা ইফালে আলফা স্বাধীনৰ ভাবুকি সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় বছৰত এটা দুটা আলফাই হৰু খুৰা আক্ৰমণ অসমত কৰে তেওঁলোকে নিজৰ অস্তিত্বটোৰ কাৰণে দুই এটা কৰে এটা মইটো বারে বারে এটাই কথা কম যে যিমানে আমি অসমত কিবা এটা খেলিমেলি কৰিম অসমৰ ইকনমিটো হিমানে পিছুৱাই যাব গতিকে এই কামবিলাক ভাল নহয় আৰু মই আশা কৰোঁ যে এবিলাক বন্ধ হ'ব বিউৰো ৰিপৰ্ট নিউজ এতিয়া অসম নৰ্থ ইষ্ট